নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে এটি ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহ'লে আহকচোন বেছি দেৰি নকৰি ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। এটা বাটিত 4 কাপ আটা লৈ ল'ব আৰু তাত সোৱাদমতে নিমখ আৰু ৰিফাইন অইল দি জোখমতে পানী দি আটাখিনি প্ৰথমতে ভালকৈ মঠি ল'ব লাগিব। এতিয়া এটা বাটিত 4টা কণী ভাঙি লৈ ল'ব। তাত মিহিকৈ কটা পিঁয়াজ এটা, মিহিকৈ কটা বিলাহী, কেঁচা জলকীয়া 2-3টা আৰু সোৱাদমতে নিমখ আৰু হালধি দি ভালকৈ মিহলাই ল'ব। এতিয়া বনাই লোৱা আটাখিনিৰ পৰা লাড়ু বনাই ল'ব। তাৰপিছত অলপ আটা ছটিয়াই পাতলকৈ বেলি ল'ব। টাৱা এখন গৰম কৰি বেলি লোৱা ৰুটিখন দি দিব আৰু ৰিফাইন তেল দি প্ৰথমতে ভাজি ল'ব লাগিব। পুনৰ পেনখনত ৰিফাইন তেল দি দিব আৰু বনাই লোৱা কণীৰ মিশ্ৰণখিনি দি দিব আৰু তাৰ ওপৰত ৰুটিখন দি ভালকৈ প্ৰেছ কৰি দিব আৰু লুটিয়াই দি দুইটা পিঠি ভালকৈ ভাজি ল'ব লাগিব। এয়া কণীৰ পৰঠা ৰেডি হৈ গ'ল। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।